চকুৰ এলাৰ্জি বুলি ক'বলৈ গ'লে বিভিন্ন ধৰণৰ এলাৰ্জি, বেলেগ বেলেগ টাইপছ অফ এলাৰ্জি আছে, যেনেকৈ ছিজনেল এলাৰ্জি, কিছুমান পাৰ্টিকুলাৰ ছিজনত হয়, সেইটো সাধাৰণতে মাইল্ড হয়, আৰু ড্ৰপছ লগালে বা সেই বস্তুটোৰ পৰা আঁতৰি থাকিলে ট্ৰিটমেণ্টটো হৈ যায়। কিছুমান আছে বছৰ ধৰি পেলাই আপোনাৰ হৈয়ে থাকে, পেৰিনিয়েল এলাৰ্জি বুলি আমি যিটো কওঁ, তাতে আমি ৰেকমেণ্ড কৰোঁ যে ধূলি বতাহৰ পৰা অলপমান আঁতৰি থাকে, খুব বেছি যাতে চকুটো মোহাৰি নাথাকে, অলপ ঠাণ্ডা পানী সেক দিলে অকণমান আস্তে আস্তে এলাৰ্জিটো কমি যায়। বাচ্চাৰ ক্ষেত্ৰত এটা এলাৰ্জি আমি দেখা পাওঁ যিটোক আমি ভাৰ্নেল কেৰেটোকনজাংটিভাইটিছ বুলি কওঁ, সেইটো এলাৰ্জি অকণমান ছিভিয়াৰ হয়, বেছি চিমটমছ বা অকণমান ক্ৰনিক হয়, বহুত দিনলৈকে থাকে, সাধাৰণতে সৰু বাচ্চাৰ হয়, আৰু সেইটো বস্তু ঠিক হ'বৰ কাৰণে অকণমান সময় লয়। এনে পৰিস্থিতিত ডক্টৰক দেখুৱাই পেলাই বা মানে চকু বিশেষজ্ঞক দেখুৱাই পেলাই প্ৰপাৰ ট্ৰিটমেণ্ট কৰাটোৱে বেটাৰ হয়, কাৰণ ভাৰ্নেল কেৰেটোকনজাংটিভাইটিছে আপোনাৰ শিশুৰ চকুটো বহুত ধৰণে ক্ষতি কৰিব পাৰে। ছিভিয়াৰিটিৰ ওপৰত নিৰ্ভৰ কৰে কিমানখিনি ছিভিয়াৰ হৈছে, প্ৰপাৰলি যদি ট্ৰিটমেণ্ট কৰা হয়, যেনেকৈ ধূলি বতাহৰ পৰা বচাই ৰাখিবৰ কাৰণে, চকুটো বাৰে বাৰে মোহাৰি নাথাকিবৰ কাৰণে পাৰিলে যদি প্ৰটেক্টিভ গ্লাছ পিন্ধিব লাগে, ঠাণ্ডা পানী সেক দিব লাগে, আৰু যিখিনি দৰৱ ডক্টৰে বা চকু বিশেষজ্ঞই আপোনাক এডভাইচ কৰা হৈছে, এইখিনি যদি নিয়মীয়াকৈ ট্ৰিটমেণ্ট কৰে, তেতিয়াহ'লে শিশুটো যিমানেই ডাঙৰ হৈ হৈ গৈ থাকে, সিমানেই সেই বস্তুটো আপোনাৰ কণ্ট্ৰল হৈ গৈ থাকে। চকুৰ এলাৰ্জি বুলি ক'বলৈ গ'লে বিভিন্ন ধৰণৰ এলাৰ্জি, বেলেগ বেলেগ টাইপছ অফ এলাৰ্জি আছে, যেনেকৈ ছিজনেল এলাৰ্জি, কিছুমান পাৰ্টিকুলাৰ ছিজনত হয়, সেইটো সাধাৰণতে মাইল্ড হয়, আৰু ড্ৰপছ লগালে বা সেই বস্তুটোৰ পৰা আঁতৰি থাকিলে ট্ৰিটমেণ্টটো হৈ যায়। কিছুমান আছে বছৰ ধৰি পেলাই আপোনাৰ হৈয়ে থাকে, পেৰিনিয়েল এলাৰ্জি বুলি আমি যিটো কওঁ, তাতে আমি ৰেকমেণ্ড কৰোঁ যে ধূলি বতাহৰ পৰা অলপমান আঁতৰি থাকে, খুব বেছি যাতে চকুটো মোহাৰি নাথাকে, অলপ ঠাণ্ডা পানী সেক দিলে অকণমান আস্তে আস্তে এলাৰ্জিটো কমি যায়। বাচ্চাৰ ক্ষেত্ৰত এটা এলাৰ্জি আমি দেখা পাওঁ যিটোক আমি ভাৰ্নেল কেৰেটোকনজাংটিভাইটিছ বুলি কওঁ, সেইটো এলাৰ্জি অকণমান ছিভিয়াৰ হয়, বেছি চিমটমছ বা অকণমান ক্ৰনিক হয়, বহুত দিনলৈকে থাকে, সাধাৰণতে সৰু বাচ্চাৰ হয়, আৰু সেইটো বস্তু ঠিক হ'বৰ কাৰণে অকণমান সময় লয়। এনে পৰিস্থিতিত ডক্টৰক দেখুৱাই পেলাই বা মানে চকু বিশেষজ্ঞক দেখুৱাই পেলাই প্ৰপাৰ ট্ৰিটমেণ্ট কৰাটোৱে বেটাৰ হয়, কাৰণ ভাৰ্নেল কেৰেটোকনজাংটিভাইটিছে আপোনাৰ শিশুৰ চকুটো বহুত ধৰণে ক্ষতি কৰিব পাৰে। ছিভিয়াৰিটিৰ ওপৰত নিৰ্ভৰ কৰে কিমানখিনি ছিভিয়াৰ হৈছে, প্ৰপাৰলি যদি ট্ৰিটমেণ্ট কৰা হয়, যেনেকৈ ধূলি বতাহৰ পৰা বচাই ৰাখিবৰ কাৰণে, চকুটো বাৰে বাৰে মোহাৰি নাথাকিবৰ কাৰণে পাৰিলে যদি প্ৰটেক্টিভ গ্লাছ পিন্ধিব লাগে, ঠাণ্ডা পানী সেক দিব লাগে, আৰু যিখিনি দৰৱ ডক্টৰে বা চকু বিশেষজ্ঞই আপোনাক এডভাইচ কৰা হৈছে, এইখিনি যদি নিয়মীয়াকৈ ট্ৰিটমেণ্ট কৰে, তেতিয়াহ'লে শিশুটো যিমানেই ডাঙৰ হৈ হৈ গৈ থাকে, সিমানেই সেই বস্তুটো আপোনাৰ কণ্ট্ৰল হৈ গৈ থাকে।